আমি আজি মাজুলীলৈ গৈ আছো বাই রোড ধেমাজি হৈ যাম বগীবিল ব্ৰিজৰ ওপৰেদি ঢকুৱাখানা পামগে তাৰপিছত মাজুলীলৈ যাম। সিধাই পোনে পোনে ডিব্ৰুগড়লে গৈছে, এতিয়া বাওঁফালে আমি এইটো বগীবিললৈ যোৱা ৰাস্তাটো আমি সোমাম। এতিয়া দেখিব এয়া বাওঁফালে আমি সোমাইছোঁ। চাওক আমি এতিয়া বগীবিল দলঙৰ ওপৰত উঠিছোঁ। হাইৱেটোৰ পৰা সোঁফাললৈ গ'লে পাচিঘাট চিলাপথাৰ আদিলৈ যাব পাৰি, আৰু বাওঁফাললৈ আমি এতিয়া যাম। বাওঁফালে আমি ধেমাজিলৈ যাম, ধেমাজি লখিমপুৰ ঢকুৱাখানা এই বাওঁফাললৈ যাব লাগে। এতিয়া দেখিছে আমি এতিয়া ধেমাজিলৈ যোৱাৰ আগমুহূৰ্তত এই বগীবিল সংযোগী তিনিআলিটোত এখন চাহৰ হোটেললৈ আহিছোঁ, অলপ চাহ খাই লওঁ। যিহেতু আমি প্ৰায় 12:30 বজাতে আমি যাত্ৰা আৰম্ভ কৰিছিলোঁ, গতিকে ইয়াতে অলপ চাহ খাই ল'ম। এতিয়া আমি ধেমাজি টাউনত সোমাইছোঁ। ধেমাজি টাউনত এইটো সোঁফালে দেখিছে ট্ৰেফিক পইণ্ট, এইটো এটা তিনিআলি। এইটো এইফালে সোঁফালে দেখিব এটা বিষ্ণু মন্দিৰ আছে, শহীদ ভৱনটো আছে। এইটো বিষ্ণু মন্দিৰ থানা তিনিআলি বুলি ক'ব পাৰি। সোঁফাললৈ আপোনালোকে ষ্টেচনলৈ যাব পাৰে, আৰু লগতে ইয়াৰ ওচৰতে আপোনালোকে SP অফিচ আৰু DC অফিচলৈও যাব পাৰি। এই তিনিআলিতে আমি ৰৈছোঁ, ৰৈ অকণমান খোৱা বস্তু কিনি লৈছোঁ, বিস্কুট আৰু ফল মূল বিভিন্ন ধৰণৰ কিনি ল'ম। লৈ পেলাই আমি আকৌ যাত্ৰা আৰম্ভ কৰিম মাজুলীলৈ বুলি। গুড মৰ্ণিং। যোৱাকালি ৰাতি আমি আৰু ভিডিঅ' বনাব নোৱাৰিলোঁ, কাৰণ ৰাতি বহুত বেছি হৈ গৈছিলে। ৰাতি প্ৰায় 10 বজাত আহি আমি এই গেষ্ট হাউচটো পালোহি। এই গেষ্ট হাউচটোৰ নাম ব্ৰহ্মপুত্ৰ গেষ্ট হাউচ। আৰু আমি ধেমাজিৰ পৰা চিধা চিধি আহি বৰদলনি হৈ ঘিলামৰা হৈ আমি ঢকুৱাখানাত উঠিলোঁ। ঢকুৱাখানাৰ পৰা আহি চিধা চিধি আমি আহি কমলাবাৰী পালোহি।
কমলাবাৰীতে আমি ব্ৰহ্মপুত্ৰ গেষ্ট হাউচ বুলি এইটো গেষ্ট হাউচ আপোনালোকে দেখিছে, মই এতিয়া শুই জাষ্ট এই অলপ আগতে শুই উঠিছোঁ, এইটো এইটো গেষ্ট হাউচ দেখিছে, ইয়াত এখন আপোনালোকে দেখিব চোফা এখন আছে, বিছনা দুখন আছে, এটা এটাচ লেট্ৰিন বাথৰুম আছে, বাহিৰটো মই আপোনালোকক দেখুৱাইছোঁ চাব দেখিব বাহিৰটো। ৰাতি খুব ভাগৰ লাগিল আৰু এতিয়া বৰ্তমান বহুত টায়াৰ্ড, এতিয়া অলপ পিছত গা ধুম, গা ধুই মুখ হাত ধুলোঁ অলৰেডি, গা ধুই আমি চাহ খাম, চাহ খাই উঠি ওলাই যাম আৰু যিমানখিনি পাৰোঁ আজিৰ ভিতৰত চাবৰ কাৰণে যত্ন কৰিম আৰু আপোনালোককো দেখুৱাম। আপোনাৰ মাজুৰী সোমাইছোঁ, এই ডাঙৰ দলংখন ক্ৰছ কৰাৰ লগে লগে মাজুলী পায়, আপোনালোকে চাওক এই মোৰ পিছফাললৈ চাব, ৱেলকাম টু মাজুলী ডিষ্ট্ৰিক্ট লিখা আছে, ৱেলকাম টু মাজুলী ডিষ্ট্ৰিক্ট ইয়াত লিখা আছে, মাজুলী জিলালৈ আদৰণি জিলা প্ৰশাসন মাজুলী লিখা আছে। এইফালে চাওক এই যিটো ৰাস্তা গৈছে এইটো চিধাকে গৈ সোঁফাললৈ যোৱাৰ লগে লগে আপোনালোকে মাজুলীলৈ যাব পাৰিব জেংৰাইমুখ, তাৰপিছত আগলৈ গ'লে আপুনি গড়মূৰ পাব, গড়মূৰৰ পিছত কমলাবাৰী পাব। এইফালে এইটো ৰাস্তা চাওক ঢকুৱাখানালৈ গৈছে, এইখন ডাঙৰ দলং, এইখন আটাইতকৈ দীঘল দলং মাজুলীৰ আৰু শেষৰখন দলং। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ, থেংক ইউ, ধন্যবাদ।